এজন নতুন তারকাৰ জন্ম হল। দুবছৰৰ ভিতৰত দেশৰ হৈ খেলিব নতুন এই তারকাজনে। এ ষ্টাৰ ইজ বৰ্ণ এই বাক্যশাৰী আইপিএল সম্প্ৰচাৰৰ সময়ত জিলিকি উঠি আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে ক্ৰিকেট প্ৰেমীৰ মাজত। সমগ্ৰ ক্ৰিকেট বিশ্বৰ কেন্দ্ৰবিন্দু হৈ পৰা এই নতুন তাৰকাজন হল অসম সন্তান ৰিয়ান পৰাগ। দুৰ্দান্ত তথা চমৎকাৰী প্ৰদৰ্শনেৰে জয়পুৰত জিলিকিল ৰিয়ান পৰাগ। দিল্লী কেপিটেলছৰ বিপক্ষে খেলা মেচখনত বিস্ফোৰক ইনিংছ খেলি বিশ্ববাসীৰ দৃষ্টি আকৰ্ষণ কৰিলে ৰিয়ানে। 45টা বলতে 84 ৰাণ সংগ্ৰহ ৰিয়ানৰ। 84 ৰাণৰ ইনিংছত 7টা ফ'ৰ, 6টাকৈ ছিক্স ৰিয়ানৰ। আই পি এলত অসম সন্তানৰ এয়া আছিল শ্ৰেষ্ঠ প্ৰদৰ্শন। এক প্ৰকাৰ আই পি এলৰ এইবেলিৰ সংস্কৰণত নিজৰ উন্নত প্ৰদৰ্শনেৰে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিলে ৰিয়ান পৰাগে। তাৰ পাছতে দেশৰ বহু আগশাৰী ক্ৰীড়াবিদে ৰিয়ান পৰাগক শুভেচ্ছাৰে উপচাই পেলালে সামাজিক মাধ্যম। ইয়াৰ মাজতে ভাৰতৰ প্ৰাক্তন ক্ৰিকেটাৰ ইৰফান পাঠানৰ ৰিয়ানক লৈ ভৱিষ্যতবাণী। আগন্তুক আৰু দুবছৰৰ ভিতৰত দেশৰ হৈ খেলিব ৰিয়ান পৰাগে। ইফালে ক্ৰিকেটাৰ সূৰ্যকুমাৰ যাদৱে এয়া ৰিয়ানৰ নতুন ৰূপ বুলি অভিহিত কৰি ৰিয়ান পৰাগ 2.0 বুলি টুইটত উল্লেখ কৰে। আনহাতে দুৰ্দান্ত তথা চমৎকাৰী প্ৰদৰ্শনেৰে দেশবাসীৰ হৃদয় চিনা ৰিয়ানক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰো সামাজিক মাধ্যমযোগে শুভেচ্ছা। অসম সন্তান ৰিয়ানক লৈ ক্ৰিকেট প্ৰেমীৰ লগতে গৌৰৱান্বিত অসমবাসী। নেশ্যনেল ডেস্ক প্ৰথম খবৰ।